আজি আমার দল আমার এই পুরোনা সতীর্থ কংগ্রেসের প্রাক্তন সভাপতি আর তৃণমূল কংগ্রেসের সভাপতি হিসাবে পদত্যাগ করে আমার দলত যোগদান করবর কারণে আমার এআইসিসি নেতা জিতেন্দ্র সিং ডাঙরিয়ার লগত আলোচনা মর্মে আমার এআইসিসির পরামর্শ অনুসরি আজি ইয়াত আমি এই যোগদান কার্যসূচীটি অনুষ্ঠিত করেছি। ये सौभाग्य मुझे ही मिल रहा है मुझे ये सौभाग्य मुझे ही मिल रहा है। लो लो जी अभी आपका भी हो जाएगा। लो धन्यवाद। অসমৰ নতুন প্ৰজন্মৰ কাৰণে এটা ভাল খবৰ যে অসমৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদিকা আৰু অসম চৰকাৰৰ ৰাজপ্ৰতিত্ব বিষয়া এচিএছ অফিচাৰ তেওঁ কালি পদত্যাগ কৰিছে চাকৰিৰ পৰা। পল্লৱী শইকীয়া হব আমাৰ লিকুণ্ড ডাঙৰীয়াৰ পল্লৱী শইকীয়া ডাঙৰীয়ানী আগতে কংগ্ৰেছৰ এন এছ ৱাই সংগঠনত জড়িত আছিলে। এতিয়া এন এছ ৱাইৰ পৰা গৈ তেওঁ চাকৰি কৰিলে, এ পি এছ চি পালে আৰু এতিয়া এ পি এছ চি চাকৰি ৰিজাইন দি কংগ্ৰেছ দলত আজি যোগদান কৰি দেশৰ স্বাৰ্থত কাম কৰিবলৈ আগবাঢ়ি আহিছে। গতিকে মই প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে আমাৰ দলৰ প্ৰাক্তন সভাপতি ৰিপুণ বৰা ডাঙৰীয়াক মই আন্তৰিকতা আদৰণি জনাইছোঁ আৰু আমাৰ পল্লৱী শইকীয়া ডাঙৰীয়ানীকো আদৰণি জনাইছোঁ। আমাৰ ৰিপুণ বৰা ডাঙৰীয়াৰ লগত গোটেই অসমৰ তৃণমূল কংগ্ৰেছৰ বহু নেতা যোগদান কৰিবলৈ আহিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।